আপোনালোকে ধৰিব পাৰিছে নাই নাজানো, কিন্তু একদম পুৰা বতাহ মাৰিছে ৰছ নহয়। হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? ৱেলকাম টু আৱাৰ ব্লগ অসমীয়া লাইফ ষ্টাইল। আজি মই কৈছোঁ, মই বাকীখিনি এয়ে ক'ব। তেওঁ কৈছে মোৰ হোলিয়ে ঠিক হোৱা নাই আজি, কি বুলি কয়, পোহা বনালোঁ, চুলি তুলি একদম কেনেকুৱা। যোৱা ভিতৰত চুৰটো পালে নাই আপোনালোকে? বৰ ডেঞ্জাৰ চুৰ আছিলে কিন্তু দেই, সদায় চুৰ হয়, মোক কৈছোঁ নহয়, সদায়। হ'ব, হৈ গ'ল ব্ৰেকফাষ্ট কৰা, এতিয়া ভিতৰলৈ আহিছোঁ অকণমান। বোলো বহুতৰে কমেণ্ট আহি আছে, কমেণ্টবোৰৰ বোলো ৰিপ্লাই কৰি লওঁ। ঘৰলৈ আলহী আহিছে, বহুত দিন হৈ গ'ল, দাদাহঁত অহা নাছিলে, দাদা আৰু বৌ আহিছে। তো মই এতিয়া যাওঁ চাহ তাহ, মই এতিয়া যাওঁ গাখীৰ চাকি আনিবলৈ, আৰু সৰু পোৱালিখিনি দৰৱ এটা আনিব আছে, সেইটো দৰৱটো বিচাৰি যাওঁ, যদি পাওঁ আনিম, নহ'লে আৰু কাইলৈ আনিম আৰু। ইউনিভাৰ্চিটি ফাৰ্মাচীখনলৈ আহিছিলোঁ, ফাৰ্মাচীখন বন্ধ, এতিয়া আৰু বিচাৰি নাযাম চাগে। তো বাকী কিবা কিবি আছে সেইখিনি লৈ লওঁ। এই বাছখন দেখিছে, ইয়াৰ ভিতৰতে গোটেই আপোনাৰ হেৰি আছে, কম্পিউটাৰ চম্পিউটাৰ আছে, স্কুলৰ নিচিনা এখন বাছ। তো ভিতৰৰ পৰা কেতিয়াও চাই পোৱা নাই, কিন্তু সুবিধা পালে কেতিয়াবা আপোনাক দেখাম। ঘৰ পাই গ'লোহি, গোটেই চিপ্স টিপ সোমাই মেলি খালেই, বা নিচা হতি আহিছিলে, এইখিনি আনিলে খালেই, আকৌ এতিয়া আপাই আহিছে, তাই ককাক আহিছিলে আৰু পেহীয়েকে দিলেই, বদমাচিখন মই দিম, মই ইমান দেৰি লগাইছে নহয় গাখীৰ পেকেটকেইটা আনিবলৈ। অ' আহি গ'ল, দিল, ক'তো একো নাই, চব দোকান বন্ধ, ইমানে ভাল। অ' আছে, আজি দেওবাৰ, সেইকাৰণেও বন্ধ হ'ব পাৰে। কিন্তু মই ভাবিছোঁ ভাচান মানুহে ইমান পূজা হেৰি কৰিলে, চব দোকান চোকান চব বন্ধ, কালিও বন্ধ, আজিও দৰৱ নাপালো, গাখীৰ চাকি আনিছোঁ। গাখীৰ বৌয়ে গাখীৰ চাহ খাই ভাল পায় মোৰ নিচিনা, তো গাখীৰ এভৰিডে অনালোঁ, সেইটোৱে বেছি ভাল লাগে খাই। আৰু আমুল তাজাও নাছিলে, বহুত মানুহ যোনটো গাখীৰটো সেইটোও নাছিলে, ফিনিছ হৈ গৈছিলে, সেইটো কাৰণে এতিয়া আমুল কেতিয়াবা এভৰিডে আনিলোঁ, চাহ বনাইছোঁ, ময়ো একাপ খাম। তুমি চাহ খাবা? গাখীৰ চাহ আলহী আহি গ'ল, লগতে আমাৰ চেফ একদম পুৰা স্পেচিয়েল, ভণ্টিয়ে বিলাহী গাহৰি মজা বনাই, তাৰমানে একদম তেওঁ বনাই আছে, মই আছিলে গাখীৰ চাহ বনাই আছোঁ, দাদা বৌ আহিছে, দাদা বৌ বহি আছে, আমি মাংস চাহ দি চাহ খাই লওঁ, এবাৰ খাই লওঁ। কি খাইছা? মৰ্টন খাইছা? বা খোৱা, এইফালে বা বৌহঁতি আহিছে চাহ খাইছে, এইফালে দাদাও চাহ খাই আছে, পুৰা। আজি আমাৰ ঘৰত কাৰিকৰ এই গাল আছে, কৈছো ন, কি বনিছে বনিছে আৰু, একো কামৰ নহয়, অকল আটা খচিবলৈ এপ্ৰন, মেইন কুক এফালে আছে, মই মেইন এপ্ৰন চেপ্ৰন নিদিয়ে খালি মোক, এইটো কিবা স্পেচিয়েল বনি আছে, সেইটো স্পেচিয়েল আৰু, জনাই জানিব আৰু কেলে বনিছে। অকল আজি খোৱাহে কথা, খালি ভাল বনিলে হয় আৰু, মই কেনেকুৱা বনিছে মোক জনাম। গুড মৰ্ণিং ফ্ৰেণ্ডছ, কালি বিৰাত ৰাতি হৈ গ'ল, দাদাহঁতৰ লগত কথা পাতোঁতে হেৰি কৰোঁতে কেতিয়া টাইম গুচি গ'ল গমেই নাপালোঁ, এতিয়া আজি ৰাতিপুৱা ভিডিঅ'টো বনাই দিছোঁ আৰু, দেখিলে ধুন মানুহে কেনে হাঁহ খেদাই ফুৰিছে। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, ময়ে এবাৰ ভিডিঅ'টো আৰম্ভ কৰিলোঁ, আজি ভিডিঅ'টো ময়ে শেষ কৰিছোঁ। তো ঠিক আছে, আকৌ লগ পাম নেক্সট ভিডিঅ'ত, তেতিয়ালৈকে টাটা, বাই বাই।